এইটো আইনৰ কোনোবাই জাপি দিয়ে নেকি? এইটো সংসদতে পাছ হোৱা আইন, এইখন আইন আমাৰ ইয়াত যিমানে নকৰক কিয় দিল্লীত গৈ ধৰ্ণা দিব লাগিব? কোনেও নোৱাৰে, কোনেও নোৱাৰে। এইটো কোনো পধ্যে এইটো লৈ পেলাই এতিয়া পশ্চিমবংগত শিক্ষামন্ত্ৰীৰ অৱস্থা দেখিছে, ত্ৰিপুৰাত 6,000 শিক্ষকৰ নিযুক্তিয়ে সুপ্ৰিম কোৰ্টে খালী কৰি দিছে। টেট আৰু NCT কোৱালিফিকেশ্যন বাদ দি শিক্ষকে নহয়, আপোনালোকতো ভাগ্যৱান যে টিউটাৰ হ'ল, মই কিবা কিবি কৰি কৰি দিছোঁ, তাকো যদি কোৰ্টত গম পায় যে ইলিগেলি টিউটৰ কৰিছোঁ, টিউটৰটোও খালী কৰি দিম। আপোনালোকক মই পেপাৰত দেখি কোনে ভগৱানেও নোৱাৰে এইটো কাম, কাৰণ সদনত সংসদত ওলোৱা কাম সংসদেই কৰিব পাৰিব, এইটো এইটো আমাৰ ভিতৰত নহয়। আপোনালোকে এইবিলাক কৰি পেলাই মোক বিপদত পেলাব, পিছত কোৰ্টে ধৰিব যে তুমি টিউটৰ কোন আইনত দিলা বুলি কৈ পেলাই কেতিয়াবা মোৰো অৱস্থা এনেকুৱা হ'ব। আপোনালোকে কিমান ডাঙৰ অগ্নিৰ লগত খেলি আছে নিজে বুজি পোৱা নাই। এতিয়াওতো 13 চনৰ প্ৰাদেশিকৃত আইনোতো হাইকোৰ্টে কেনচেল কৰি থৈ দিছে, মইতো কথাটো নুশুনা ভাও জুৰিহে মানুহখিনি চাকৰিত আছে। আপোনালোকে বুজি পায়, মিটিঙৰ সিদিনাখন মই বুজাই দিছোঁ যে টেট শিক্ষক মানে NCT পাছ নকৰিলে আৰু এডুকেশ্যন কোৱালিফিকেশ্যনলে শিক্ষক হ'ব নোৱাৰে। কিয় আপোনালোকে স্কুল কলেজ নকৰি নোহোৱা কাম এটাত ঘূৰি ফুৰে? এইবিলাক যাওকচোন, আজিওতো স্কুল আছিলে, আপোনালোক ইয়াত আহি পেলাই সময় নষ্ট কৰিছে, এনেকুৱা নকৰি মোৰ মনটো খুব দুখ লাগে। আপোনালোক ক'ত পঢ়ি আছিল ভাবক, আজিতো চৰকাৰে 1 টকা নাছিল, আজিতো কিবা এটাতো আহিলে, যি আহিলে সেইখিনি ভগৱানৰ কৃতজ্ঞতা দিয়ক, দি পেলাই থাকক। যিটো কাম আইনে নকয়, আপোনালোকতো শিক্ষক, গুগল কৰি চাব পাৰে নহয়, মইতো মই মিছা কথাটো ক'ব নোৱাৰোঁ। নমছ কোৱালিফাই সেইখিনি কৰি দিব, যিখিনি সেইখিনি মই কৈ দিছোঁ অলৰেডি, আপোনালোকে টেট দিয়ক, কিবা NCT কোৱালিফিকেশ্যনৰ যিখিনি ভুলতে টিউটৰ হ'ল, শিক্ষক হ'ব লাগিছিল, সেইখিনিক মই কৰি দিম, কিন্তু টিউটৰ শিক্ষক কেতিয়াও নহয়। কি আছে যদি কোৱালিফিকেশ্যন সম্পূৰ্ণ আছে তো মই কৰি দিম, সেই টেটটো বাহিৰ হ'ব নোৱাৰে নাই, টেটটো ভিতৰ হ'ব লাগিব। অহাবাৰ টেটত এপিয়াৰ কৰক, প্ৰত্যেক বছৰে টেট হয়, অহাবাৰ টেটত এপিয়াৰ কি কৰিম এতিয়া? সেই কথাখিনি মুঠতে আপোনালোকৰ এইখিনিও যাব কেতিয়াবা, যিটো কামত আপোনালোক লাগি আছে। হ'ব।